সাইনিত সংগীতালৈ আপোনালোকক স্বাগতম জনাইছো। আজি ভিডিওটোত আপোনালোকক দেখুৱাবলৈ লৈছো মোৰ লিভিং ৰুমটো। অৱশ্যে লিভিং ৰুমটো আপোনালোকে মোৰ আগৰ ভিডিওবোৰত অকনমান দেখিছে আৰু আজি মই কমপ্লিটকে দেখুৱাবলৈ লৈছো আৰু সোৱাৰ পিছত কেনেকুৱা লাগিলে আপোনালোকে মোক জনাব কমেন্ট বক্সত। ভাল লাগিলেও জনাব আৰু বেয়া লাগিলেও জনাব, তেতিয়াহে মই গম পাম আসলতে কেনেকুৱা হৈছে আৰু লগতে কিবা সাজেশন যদি দিবলগীয়া থাকে তেতিয়াও ক'ব। আৰু তেতিয়া হলে আমি দেৰি নকৰি আহকচোন ভিডিওটো আৰম্ভ কৰো।